আগতে ঘৰত থাকোতে ঘৰৰ চবে মোক গৰু বুলিহে ভাবিছিলে সেইকাৰণে সেই দিনটো মনত পেলাই ৰাতিপুৱা মাহ হালধি খানি লৈছো বহাগ বিহুৰ শুভেচ্ছা খোৱা পাঠ কৰি মায়ে চাহৰ থাল খন দিলে এতিয়া আকৌ মাহ হালধি পিচিব লৈছো গৰু বিহু বুলি তো গৰুকেইটা গা ধুৱাবই লাগিব এনেতো এইবিলাক কাম মায়ে কৰে কিন্তু আজি মায়ে চোতাল মচি আছে সেইকাৰণে ময়ে লাগি ফটাফট গোটেইখিনি পিচি ললো আৰু সেইফালে পাপাই ঘৰলে থব লগা খিনি থৈ মাহ হালধিৰ তেল খান্দিছে গৰুৰ কাৰণে আৰু পাপাই সেইখিনি খানে মানে মই মূৰত মাহ খি ললো মানে ঘৰৰ চবতে ডাঙৰ গৰুটো ময়ে আৰু সেইকাৰণে নিজকে ধেমালি কৰিছো গাই সজাগে মোক গৰু বুলি নাভাবিলেহে ৰক্ষা বাৰু পাপাই গৰুকেইটাক মাহ হালধি খান্দিলে আৰু মই পোৱালি কেইটাকে খানি দিলো মই পিছে মূৰত মাহ খানিছিলো এতিয়া হালধি মুখত খানি বৈ আছে এইফালে আকৌ মায়ে অকলে অকলে গোটেই চোতালখন মুচিছে নালাগে বুলি কলেও নামানে পিছে এইফালে মই ধুনীয়াকে মুখত হালধি খানি গৰু কেইটা লৈ পালোগে আমাৰ ওচৰে দুবিখন এইবাৰ আকৌ দুবিত পানীও কম সেইকাৰণে মানুহ বেছি হব বুলি ভাবি সোনকালে আহি গৰুকেইটা ধুৱাব লৈছে আৰু মানুহ নাইও বাৰু সেইকাৰণে ধুনীয়াকে গৰুকেইটা ধুৱাই লাও বেঙেনা কোবালো আৰু ময়ো ধুনীয়াকে গাটো ধুই ললো তাতে আৰু গা পা ধুই আহিব লওঁতে ইয়াকো লগ পালো লৰাৰ মুখৰ হাঁহি দেখিছে নে পুৰা হেপী বিহু হেনো বাৰু আজিলৈ এৰিছো